ৰঘুপতি চাৰিওপিনে ৰঘুপতি সেইকাৰণে ৰঘুপতিৰ ওপৰতে মই এইখন ড্ৰয়িং কৰিবলৈ গৈ আছোঁ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজিৰ ভিডিঅ'টোত আমি ৰবি শৰ্মাৰ ছবি এখন আঁকিবলৈ গৈ আছোঁ। তাৰ কাৰণে আমি কি কৰিম, একদম প্ৰথমতে গ্ৰিড এখন এনেকৈ বনাই ল'ম A4 সাইজ পেপাৰত। আৰু যদি নাজানে গ্ৰিড কেনেকৈ বনায়, লিংক ডেছক্ৰিপশ্যনত আছে, সেইটো ভিডিঅ' চাই লওক আৰু এনেকুৱা এখন গ্ৰিড আপুনি A4 সাইজ পেপাৰত বনাই লওক। তাৰপিছত আমি কি কৰিম, ইয়াৰ পৰা এটা পাৰ্টিকুলাৰ বক্স ছিলেক্ট কৰিম। ওপৰৰ ফালৰ পৰা 3 আৰু তলৰ ফালৰ পৰা D। বুজি পাইছে কি কৈছোঁ? যোনটো এই পাৰ্টিকুলাৰ বক্স আছে, ওপৰৰ ফালৰ পৰা 3 আৰু ছাইডৰ ফালৰ পৰা D, মানে এই যোনটো পাৰ্টিকুলাৰ বক্স আছে, এইটো বক্সৰ পৰা আমি ড্ৰয়িংখন ষ্টাৰ্ট কৰিম। তো একদম প্ৰথম ষ্টেপটোৱে হৈছে গ্ৰিড এখন আমি প্ৰথমতে বনাই ল'ম। যদি আপোনাৰ অলপো নলেজ নাই গ্ৰিড কি হয়, গ্ৰিড কেনেকৈ ইউজ কৰে, গ্ৰিড মানে কি, আপুনি যদি একদম আলু তালু বুজিয়ে নাপায় কি হয়, একদম টেনশ্যন ল'ব নালাগে। মই অলৰেডি বহুত ভিডিঅ' বনাই থৈ দিছোঁ গ্ৰিড কেনেকৈ কি হয়, কেনেকৈ ইউজ কৰে, লিংক ডেছক্ৰিপশ্যনত আছে, এবাৰ আপুনি চাই লওক। এইটো ভিডিঅ' চোৱাৰ আগতে সেইটো ভিডিঅ' যদি আপুনি অকণমান চাই লয়, তেনেহ'লে আপোনাৰ কাৰণে অকণমান ইজি হৈ যাব ড্ৰয়িংখন কৰিবলৈ। তো প্ৰথমতে আপুনি গ্ৰিড কেনেকৈ বনায় সেইটো ভিডিঅ' চাওক, গ্ৰিডৰ নলেজটো অকণমান লৈ লওক। তাৰপিছত আমি সেই গ্ৰিডখন প্ৰথমতে A4 সাইজ পেপাৰত বনাই ল'ম। গ্ৰিডখন হৈছে এনেকুৱা য'ত আমি মানে এখন গাইডলাইন, ঠিক আছে, এখন গাইডলাইন হিচাপে আমি লাইনবিলাক বনাই ল'ম। সেই গাইডলাইনটো আমি ফ'ল' কৰি পিনে আমাৰ যোনখন ড্ৰয়িং থাকে সেইখন আমি বনাম। তো তেনেকৈ আমি ৰবি শৰ্মাৰ যোনখন ছবি আছে সেইখনত আমি গ্ৰিড টেকনিক ইউজ কৰি পিনে ইয়াত মই বনাই আছোঁ। আপুনি ভালদৰে চাই যাওক কেনেকৈ মই বনাই আছোঁ। আৰু বেছি ইমান আপুনি মাথা লগাব নালাগে, কাৰণ বহুত মই এনেকুৱা আৰ্টিষ্ট দেখিছোঁ বহুত কমপ্লিকেটেড কৰি দিয়ে কিছুমান বস্তু, মানে এনেই আলু তালু এইবিলাক ভাবি দিয়ে, বহুত টাফ হ'ব, কেনেকৈ কি হ'ব বহুত ভাবি কি হয়, যোনখন আমাৰ এটা ড্ৰয়িংখন হয় সেইখন বহুত কমপ্লিকেটেড কৰি তোলে। যোনটো বস্তু ইমান কমপ্লিকেটেড নহয়, অ'ভাৰ থিংকিং বেছিকৈ কৰে। তো আমি ইমান ভাবিব একো দৰকাৰ নাই। যেনেকৈ যি ইয়াতে মই বনাই আছোঁ আপুনি চাওক, ভালদৰে চাই যাওক কোনটো বক্সত কেনেকৈ মই বনাই আছোঁ সেইটো আপুনি ফ'ল' কৰক। ফ'ল' কৰি পিনে আপুনিও ড্ৰয়িংখন বনাই যাওক। মই একদম গেৰেণ্টি দিছোঁ আপোনাৰো ড্ৰয়িংখন একদম পাৰফেক্ট ৰবি শৰ্মাৰ নিচিনাই হ'ব। তো আপুনি ভিডিঅ'টো ভালদৰে চাওক, আৰু যদি এনেকুৱাই আপুনি ড্ৰয়িঙৰ ভিডিঅ' চাব বিচাৰে এবাৰ মোৰ চেনেলটো চেক কৰি ল'ব। যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি এইখন ড্ৰয়িং আপুনি কৰে মোক ইনষ্টাগ্ৰামতো টেগ কৰিব পাৰে। আৰু এনেকৈ আমি ৰবি শৰ্মাৰ ড্ৰয়িং এখন বহুত সহজে আঁকিব পাৰোঁ। আপুনি ইয়াত শ্বেডিং কৰিব পাৰে, কালাৰ কৰিব পাৰে, আপোনাৰ যি মন যায় তাকে কৰি পিনে আপোনাৰ ৰুমৰ ৱালত, নহ'লে আমাৰ ৰবি শৰ্মা দাকো গিফ্ট কৰিব পাৰে। তো বাছ আজি এইখিনি আছিলে এইটো ভিডিঅ'ৰ কাৰণে। যদি ভিডিঅ'টো চাই আপুনি ভাল পালে ছাবস্ক্ৰাইব কৰি দিব, আৰু ক'বলগীয়া একো নাই। থেংক ইউ ছ' মাছ ফৰ ৱাচিং। লগ পাম আমি নেক্সট ভিডিঅ'টোত।